জগৎগুরু নারায়ণৰ কৃপাত সৃষ্টি কাৰ্য কৰি উৎপাদনা তথাপিতো ৰজু গুণে মন্দ হৈ পাহৰি যাওঁ কৰ্তব্য। এইবাৰ প্ৰভু বিষ্ণুৱে ৰুক্মিণী দেৱীৰ লগত এক নতুন লীলাৰ কৰিব ঘোষণা। যাওঁ কৃষ্ণ আৰু ৰুক্মিণীৰ অনুপম প্ৰেম কথা অপূৰ্ব দৃশ্য দৰ্শন কৰি নয়ন সাৰ্থক কৰিব। ভাৰতৰ পূব দিশত অৱস্থিত মোৰ এই সোণাময় বিশাল সাম্ৰাজ্যৰ মোৰ অতি মৰমৰ প্ৰজাবৃন্দৰ মংগলনে? মহাৰাজ, বিশাল সাম্ৰাজ্যৰ তবহ অতিকে দৃষ্টি নাই, কিন্তু অশান্তিৰ কাৰণ শান্তিয়ে কৰিছে বাস প্ৰধানে। হ'ব নাপায় আপুনি সুখী হ'ল মহামন্ত্ৰী বা বলো তাহলে যাও বলো। Aure
পৰীক কোনদিন পৰীক আজি সেই কৃষ্ণ নাম কৰাম শ্ৰৱণ। অতিকৈ আনন্দৰ কথা গোৱা ভাত কৃষ্ণৰ মহিমা গোৱা কৃষ্ণ নাম অতি প্ৰিয় কৃষ্ণ নামেৰে কৰা তুমি পুলকিত মন। শুনা শুনা দেৱী শুনা শুনা ৰূপামিনী মাই কৃষ্ণ গুণ কহনা নাযায়। শুনা শুনা মই তোমাৰ অন্তৰৰ কথা সকলো বুজিছো। পিছে যাক তুমি অন্তৰত স্থান দিছা তেওঁক জানো ইমান সহজে পাব পাৰিবা? দ্বাৰকাৰ কৃষ্ণদেৱ মহাকপটীয়া দিনে নিশাই গকুলত গৰু চৰাই ডাঙৰ হোৱা হলীয়া কৃষ্ণই তোমাৰ অন্তৰৰ কথা জানো বুজিব পাৰিব? মিছা মই হলে অলপো বিশ্বাস কৰিব পৰা নাই। হয় হয় দেৱঋষি মিছাকৈ সখী উত্ৰাৱল হৈছিল। সদৌ কুমাৰ যে সখী কাৰণে মনে মনে থাকা সখী মনে মনে থাকা। মোৰ অন্তৰৰ কথা তুমি কি বুজিবা? না কোনো নুবুজে। দেৱঋষি মই নিজেও নাজানো মোৰ হৈছে কি। নাৰায়ণ মোৰ দেহত জোৱাৰ উঠিছে। ভাবিছিলো দ্বাৰকাপতি শ্ৰীকৃষ্ণ সংৰূপে লাভ কৰিব পাৰিম। আশীৰ্বাদ কৰক দেৱঋষি কৃষ্ণকে যে জন্মান জন্মান্তৰে মই স্বামী ৰূপে পাওঁ। মহাৰাজ এইফালে আহিব লাগিছে। মই বাৰু তোমাৰ অন্তৰৰ সংকল্প মহাৰাজক জনাম। কৃষ্ণৰ সৈতে তোমাৰ বিবাহৰ প্ৰস্তাৱ দিম। মহাৰাজে যদি সন্মতি দিয়ে তেনেহ'লেতো ভালৰেই কথা।
আজি মোৰ দেৱৰ্ষী প্ৰণাম দেৱৰ্ষী অৰ্ঘ্য সজাবলৈ তোমাৰ মাতৃক পোৱা গ'ল ভাল পিতা আই হওক তোমালোকৰ যোৱা মহারাজ আপনি পরম সৌভাগ্যবান সৌভাগ্যবান বুলিয়েতো আজি আপোনাৰ শ্ৰীচৰণ দৰ্শনৰ সুযোগ পাইছোঁ দেৱ জানেনে মহারাজ আপনার গৃহত স্বয়ং লক্ষ্মী দেৱীয়ে জন্মগ্রহণ কৰিছে মাধৱৰ লগত হয় এয়া সৌভাগ্যৰ কথা দেৱৰ্ষী নারায়ণ নারায়ণ ভাৰতৰ পূব প্ৰান্তৰ পৰা পশ্চিম প্ৰান্তৰ সাগৰৰ বক্ষত থকা দ্বাৰকালৈ মোৰ কন্যা ৰুক্মিণীক দিয়া ইয়াতকৈ আৰু সৌভাগ্যৰ কথা কি হ'ব পাৰে দেৱৰ্ষী একেডাল প্ৰেমৰ জৰিৰে বান খাব জম্বুদ্বীপ আৰু সুবৰ্ণভাৰত দেৱৰ্ষী মহারাজ মই দেখোন বিশ্বাসেই কৰিব পৰা নাই সন্দেহ নকৰিব মহারাজ লক্ষ্মী নারায়ণৰ মিলন অৱশ্যেই হ'ব লাগিব মই সেই ৰূপ বৈকুণ্ঠ